लकडाउन এতিয়াও যেহেতু চলি আছে আৰু তাৰ পৰিপ্ৰেক্ষিতত গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত ইতিমধ্যে চেকিং হৈছে দিশপুৰ থানা আৰক্ষী দেখিলে পোৱা গৈছে যিসকল লোকে বাইকত ডাবল হৈছে তেওঁলোকক ধৰিছে গাড়ীত যেহেতু যিসকলৰ আহিছে জৰুৰীকালীন সেৱাৰ বাহিৰে যিসকলৰ পাছ নাই তেওঁলোকক এই স্থানত ৰখাই দিয়া হৈছে আৰু তেওঁলোকক ঘৰলৈ উভতি যাবলৈ দিয়া হৈছে যিহেতু বহু লোকে এতিয়াও ভুল ধাৰণা লৈ আছে লকডাউন খুলিলে লৈ আছে কিন্তু যিহেতু লকডাউন এতিয়াও শিথিল হোৱা নাই জৰুৰীকালীন সেৱাৰ কাৰণে আৰু যিসকল জৰুৰীকালীন সেৱাৰ বাবে আহিব কাৰণে ইতিমধ্যে অনুমতি দিছে কিন্তু তাৰ বাহিৰে একাংশ লোকক দেখিলে পোৱা হৈছে আৰক্ষীৰ লগতো তৰ্কাতৰ্কি কৰিছে সেই আটাইতকৈ দুখজনক কথা এতিয়াও বুজি পোৱা নাই বহু লোকে এনেদৰে আৰক্ষীৰ লগত তৰ্কাতৰ্কি কৰি প্ৰতীয়মান নিয়াবৰ কাৰণে চেষ্টা কৰিছে সেই আটাইতকৈ ডাঙৰ কথা দেখিবলৈ পোৱা গৈছে আৰু বহু লোক ইতিমধ্যে বাইকত ডাবল হৈ আছে সেই আটাইতকৈ ডাঙৰ কথা বাইকত ডাবল হোৱাটো ইতিমধ্যেই নিষিদ্ধ বুলি ইতিমধ্যেই নিৰ্দেশ জাৰি কৰিছে জাননী দিয়া হৈছে কিন্তু তাৰ পৰিপ্ৰেক্ষিতত তাৰ পিছতো কিন্তু এনেধৰণৰ পৰিৱেশ দেখিবলৈ পোৱা হৈছে গুৱাহাটী মহানগৰীত যথেষ্ট লোকৰ ইয়াত ভিৰ জৰুৰীকালীন সেৱাৰ বাহন চাৰিচকীয়া দুচকীয়া আহিবলৈ দিয়া হৈছে আগৰে পৰা দি আছে আহি আছে আৰু যি ইতিমধ্যেই চৰকাৰী কাৰ্যালয়ৰ কাৰণে যিসকল লোকক আহিবলৈ দি আছে অনুমতি আছে তাৰ বাহিৰে কিন্তু কিছু লোকে ব্যক্তিগত কাৰণত ওলাই আহিছে বজাৰ কৰিবলৈ ওলাই আহিছে সেয়া আটাইতকৈ ডাঙৰ কথা গাড়ী ৰাখিছে দেখিবলৈ পোৱা গৈছে একাংশ লোক এনেদৰে ওলাই আহিছে সেয়া আটাইতকৈ ডাঙৰ কথা এনেদৰে ওলাই আহিছে কিয় ক'ৰ পৰা আহিছে ক'লৈ যাব মই এপ'ল' হস্পিটেল যাওঁ আপোনাৰ পাছ আছে নেকি নেকি মই একেবাৰে পাছৰ কথা নাজানো কিন্তু এখন মোক দিলে হস্পিটেলৰ পৰা এখন লৈ মই অহা যোৱা কৰোঁ এনেকৈ নহয় নহয় এখন গাইডলাইন আছে গম পাইছে নিশ্চয় মই নকৰোঁ মই মোৰ মায়ে ইয়াত হস্পিটেলত এডমিট হৈ আপুনি একো নকৰে মই মাৰ কাৰণে ঘৰৰ পৰা অহা যোৱা কৰি আছোঁ বস্তু এই এনেদৰে একাংশ লোক ওলাই আহিছে দেখিবলৈ পোৱা গৈছে বাইক লৈ ওলাইছে গাড়ী লৈ ওলাইছে মুঠৰ ওপৰত গুৱাহাটী মহানগৰীত একাংশ লোকে এনেদৰে লকডাউন যি লকডাউনৰ ইতিমধ্যে নীতি উলংঘা কৰিছে সেয়া আটাইতকৈ ডাঙৰ কথা নিজৰ কাৰণেই অসুবিধা হ'ব যিহেতু কৰোণা ভাইৰাছত ইতিমধ্যে সমগ্ৰ বিশ্বজুৰি ইতিমধ্যে ত্ৰাসৰ সৃষ্টি হৈছে আক্ৰান্ত হৈছে বহু লোক কিন্তু তাৰপিছতো একাংশ লোকক দেখিবলৈ পোৱা গৈছে এনেদৰে আহিছে এখন গাড়ী ধৰিছে দেখিবলৈ পাইছে এয়া গাড়ী চাইড কৰিবলগীয়া হৈছে ওলাই আহিছে বহু লোক এয়া আটাইতকৈ দুখনীয় কাম হিচাপে পৰিগণিত যিহেতু লকডাউন ব্ৰেক কৰিছে আৰু সমান্তৰালভাৱে এই স্থানটো আকৌ চেনিটাইজ কৰি আছে ইয়াৰ দিছে মনোজ ডেকাই দেখুৱাব গুৱাহাটী মহানগৰীত এতিয়াও চেনিটাইজ কৰিয়ে আছে ইয়াৰ দেখিবলৈ পাইছে চেনিটাইজাৰ ইউজ কৰিছে এনেদৰে ফায়াৰ ব্ৰিগেডৰ ফায়াৰ চাৰ্ভিছৰ গাড়ীয়ে চেনিটাইজ কৰি আছে গুৱাহাটী মহানগৰীত আৰু তাৰ মাজতে কিন্তু একাংশ লোকে এনেদৰে আইন হাতত লৈ এনেদৰে আইন ভাঙিছে এয়া আটাইতকৈ দুখনীয় ক'ৰ পৰা আহিছে আপুনি ক'ত যাবলৈ আহিছে ক'ৰ পৰা আহিছোঁ ক'ত যাবলৈ আহিছে জৰ্ণালিষ্ট চিলাৰে ফাৰ্মাচীত যাম এনেদৰে একাংশ লোক ওলাই আহিছে দেখিবলৈ পোৱা গৈছে আৰু কিছু লোকক গাড়ী ধৰিছে সেয়াও আটাইতকৈ ডাঙৰ কথা দাদা ক'ত যাবলৈ আহিছে মই হস্পিটেল আহিছিলোঁ গাড়ী লৈ আহিবলৈ মানা আছে আপুনি গম পাই চাগে পাছ আছে নেকি গাড়ী পাছ নাই উপায় নহৈছে বহুত বেছি হ'ল গাড়ী পাছ আছে নেকি গাড়ী পাছ নাই নাই গাড়ী লৈ ওলাবলৈ দিয়া নাই নহয় গম নাপায় নেকি উপায় নাই এতিয়া গাড়ীটো এতিয়া কঁকালৰ বিষ উঠাব নাই তেখেতে এই লৈ আহিলোঁ জাষ্ট মেডিকেলত এইটো আজি তাৰিখৰ এই MRI টো কৰি লৈ আহ বুলি ক'লো ডাক্তৰে ঠিক আছে